হেল্ল' ষ্টুডেণ্টছ আজি এই ভিডিঅ'টোত আমি এটা কোৱাড্ৰেটিক পলিনমিয়েলৰ জিৰ'কেইটা কেনেকৈ ডিটাৰমাইন কৰিব পাৰি সেইটো জানিবলৈ চেষ্টা কৰে তোমালোকে কোৱাড্ৰেটিক পলি পলিনমিয়েল মানে কি জানা এটা কোৱাড্ৰেটিক পলিনমিয়েলৰ ডিগ্ৰীটো কি হয় সদায় টু হয় আৰু কোৱাড্ৰেটিক পলিনমিয়েলটো আমি কেনেকৈ লিখোঁ এ এক্স স্কুৱেয়াৰ প্লাছ বি এক্স প্লাছ চি এই ফৰ্মটোত লিখোঁ এইটো তোমালোকে জানা এ বি চি এইকেইটা কি হয় এ হৈছে কফিচিয়েণ্ট কিয় অফ এক্স স্কুৱেৰ এক্স স্কুৱেৰ ক'ফিচিয়েণ্ট এ কফিচিয়েণ্ট অফ এক্স এক্সৰ লগত কি মাল্টিপ্লাই হৈ আছে বি মাল্টিপ্লাই হৈ আছে চ' এক্সৰ কফিচিয়েণ্ট কি বুলি ক'ব পাৰোঁ বি বুলি ক'ব পাৰোঁ আৰু চি হৈছে কনষ্টেণ্টৰ চি হৈছে এটা কনষ্টেণ্ট এতিয়া আমি চাম যে ইয়াত টাৰ্মকেইটা আছে টাৰ্ম দেখা পাইছোঁ যে এটা টাৰ্ম দুটা টাৰ্ম তিনিটা টাৰ্ম গতিকে তিনিটা টাৰ্ম দিয়া আছে আৰু এই পলিনমিয়েলটোৰ আমি কি কৰিব লাগে জিৰ' কেইটা উলিয়াব লাগে কিন্তু একজেক্টলি এই পলিনমিয়েলটো নাই এইটো যিহেতু এটা জেনেৰেল ফৰ্ম কোৱাড্ৰেটিক পলিনমিয়েলৰ এইটো জেনেৰেল ফৰ্ম আমি বেলেগ এটা পলিনমিয়েল লৈ চাম যোনটো এটা কোৱাড্ৰেটিক পলিনমিয়েল হয় ছাপ'জ এটা পলিনমিয়েল আমি লৈছোঁ এক্স স্কুৱাৰ প্লাছ ছেভেন এক্স প্লাছ টেন এইটো এটা পলিনমিয়েল এই পলিনমিয়েলটো আমি ফাৰ্ষ্টতে কি কৰিম ফেক্টৰাইজ কৰিম মানে এই পলিনমিয়েলটোৰ ফেক্টাৰচ কেইটা উলিয়াম ফেক্টাৰচ কেইটা উলিওৱাৰ পাছত এই পলিনমিয়েলটোৰ কাৰণে যোনটো ভেৰিয়েবল আছে সেই ভেৰিয়েবলটোৰ আমি ভেলুকেইটা কি কি পাওঁ সেইটো চাবলৈ চেষ্টা কৰিম এতিয়া ইয়াত মিডল টাৰ্মটো কি দেখা পাইছোঁ ছেভেন এক্স পাইছোঁ ন গতিকে এই ছেভেন এক্স এই টাৰ্মটো কি কৰিব লাগিব আমি ব্ৰেক ডাউন কৰিব লাগিব কিন্তু ইয়াত আমি কফিচিয়েঞ্চখিনি আৰু কনষ্টেণ্টটো কি পাইছোঁ চাওঁ কফিচিয়েণ্ট কফিচিয়েণ্ট এক্স স্কুৱেৰ ক'ফিচিয়েণ্ট কি হয় এ হয় এক্স স্কুৱেৰ কফিচিয়েণ্ট যদি এ হয় ইয়াত এৰ ভেলু কিমান আছে বুলি ধৰিব পাৰোঁ এৰ ভেলু হৈছে ওৱান বি ৰ ভেলু কি চেভেন আৰু চিৰ ভেলু হৈছে টেন এ বি চি এ বি চি এ ওৱান বি চেভেন আৰু চি কিমান আছে টেন আছে মিডিল টাৰ্মটো আমি এনেকুৱাকৈ ব্ৰেক কৰিম এনেকুৱা দুটা নাম্বাৰ এন ওৱান আৰু এন টু এনেকুৱা দুটা নাম্বাৰ উলিয়াব লাগিব এন ওৱান এটা নাম্বাৰ আৰু এন টু এটা নাম্বাৰ এই নাম্বাৰ দুটা যদি আমি এড কৰোঁ এন ওৱান প্লাছ এন টু আমি কি পাব লাগিব ইকুৱেল টু বি পাব লাগিব ইয়াত বি কিমান আছে ছেভেন আছে গতিকে আমি এন ওৱান প্লাছ এন টু যোন দুটা নাম্বাৰ সেই দুটা এড কৰিলে ছেভেন পাব লাগিব আৰু সেই যোন দুটা নাম্বাৰ আছে এন ওৱান আৰু এন টু সেই নাম্বাৰ দুটা মাল্টিপ্লাই কৰিলে আমি কি পাব লাগিব এ আৰু চিৰ প্ৰডাক্টৰ সমান পাব লাগিব এ আৰু চি মাল্টিপ্লাই কৰি আমি যি পাম সেইটোৰ সমান পাব লাগিব যেতিয়া আমি নাম্বাৰ দুটা মাল্টিপ্লাই কৰোঁ এতিয়া চোৱা এ আৰু চি ওৱান ইন টু টেন মানে নাম্বাৰ দুটা মাল্টিপ্লাই কৰিলে আমি কি পাব লাগিব টেন পাব লাগিব এনেকুৱা দুটা নাম্বাৰ যোন দুটা এড কৰিলে আমি ছেভেন পাওঁ আৰু যোন দুটা মাল্টিপ্লাই কৰিলে আমি টেন পাওঁ সেই নাম্বাৰ দুটা কি হ'ব এটা নাম্বাৰ হ'ব ফাইভ আৰু আনটো নাম্বাৰ হ'ব টু ফাইভ প্লাছ টু কৰিলে আমি কি পাওঁ ছেভেন পাওঁ আৰু ফাইভ ইনটো টু কৰিলে আমি কি পাওঁ টেন পাওঁ ছ' আমাৰ নাম্বাৰ দুটা ওলাই গ'ল এই মিডল টাৰ্মটো আমি স্প্লিট কৰিম আৰু কোন দুটা নাম্বাৰলৈ কৰিম ফাইভ আৰু টু এতিয়া কেনেকৈ কৰোঁ চাওঁ আমি এক্স স্কুৱেৰ প্লাছ ছেভেন এক্স যে আছে আমি নাম্বাৰ দুটা পালোঁ অলৰেডি এন ওৱান আৰু এন টু কি হয় ফাইভ হয় আৰু ছেভেন হয় গতিকে ছেভেন এক্সটো আমি কেনেকৈ লিখিম ফাইভ এক্স প্লাছ টু এক্স আৰু লাষ্টৰ নাম্বাৰটো কি আছে টেন আছে ইয়াত আমি কি কৰোঁ আইডিয়া এই দুটা টাৰ্ম আৰু এই দুটা টাৰ্ম ফাৰ্ষ্টৰ দুটা টাৰ্মৰ পৰা আমি কি কমন ল'ব পাৰোঁ চাওঁ আমি এক্স কমন ল'ব পাৰোঁ তেতিয়া আমি পাম এক্স প্লাছ ফাইভ আৰু ছেকেণ্ড এই দুটা টাৰ্মৰ পৰা টু এক্স প্লাছ টেন টু এক্স প্লাছ টেনৰ পৰা আমি কি কমন ল'ব পাৰোঁ টু কমন ল'ব পাৰোঁ গতিকে কি থাকিলে এক্স প্লাছ ফাইভ এতিয়া ইয়াত এক্স প্লাছ ফাইভ আছে ইয়াতো এক্স প্লাছ ফাইভ আছে আমি এক্স প্লাছ ফাইভ কমন লৈ ল'লোঁ এজে হ'ল আৰু ইয়াত কি থাকিব এক্স থাকিব আৰু ইয়াত কি থাকিব প্লাছ টু গতিকে আমাৰ যোনটো পলিনমিয়েল দিয়া আছিলে কোৱব্ৰেটিক পলিনমিয়েল এই কোৱাড্ৰেটিক পলিনমিয়েলটোৰ ফেক্টৰ দুটা হৈছে এক্স প্লাছ ফাইভ আৰু এক্স প্লাছ টু এতিয়া আমি পলিনমিয়েলটো ইকুৱেল টু কি ধৰিম জিৰ' ধৰিম এক্স স্কুৱেৰ প্লাছ ছেভেন এক্স প্লাছ টেন ইকুৱেল টু কি ধৰিম জিৰ' মানে এক্স প্লাছ ফাইভ ইণ্টু এক্স প্লাছ টু ইকুৱেল টু জিৰ' হ'ব পলিনমিয়েল টু ইকুৱেল টো যেতিয়া জিৰ' ধৰিছোঁ এইটো এটা কোৱাড্ৰেটিক পলিনমিয়েল আছিলে ইকুৱেল টু জিৰ' ধৰাৰ পাছত এজেই হ'ল এইটো এটা কি হ'ল এটা ইকুৱেশ্যন কোৱাড্ৰেটিক ইকুৱেচন এই কোৱাড্ৰেটিক ইকুৱেশ্যনটোত যোনটো কোৱাড্ৰেটিক পলিনমিয়েল আছিলে সেই পলিনমিয়েলটোৰ ফেক্টৰ দুটা হৈছে এক্স প্লাছ ফাইভ আৰু এক্স প্লাছ টু এই দুটা মাল্টিপ্লাই কৰি যদি আমি জিৰ' পাওঁ তেতিয়া কি হ'ব ইডাৰ এক্স প্লাছ ফাইভ ইকুৱেল টু জিৰ' ওলাব অৰ এক্স প্লাছ টু ইকুৱেল টু জিৰ' যদি এক্স প্লাছ ফাইভ ইকুৱেল টু জিৰ' হয় আমি এক্সৰ ভেলু কি পাম মাইনাছ ফাইভ পাম আৰু যদি এক্স প্লাছ টু ইকুৱেল টু জিৰ' হয় তেতিয়া এক্সৰ ভেলু কি পাম মাইনাছ টু পাম গতিকে আমাৰ যোনটো কোৱাড্ৰেটিক পলিনমিয়েল দিয়া আছিলে এক্স স্কুৱাৰ প্লাছ ছেভেন এক্স প্লাছ টেন এই কোৱাড্ৰেটিক পলিনমিয়েলটোৰ জিৰ' দুটা কি হ'ব মাইনাছ টু আৰু মাইনাছ ফাইভ